মা প্ৰতিবাৰে মূলৰে কিয় এনেকুৱা হয় অ তই দুখ নকৰিবি মই তাইক মোৰ বুৱাৰীক কৰিহে দৰকাৰ হলে এইটো মাৰে তোৰ কাৰণে কুৰুক্ষেত্ৰ যুদ্ধটো জাপ দিব বুইটো যুদ্ধ কথা নকল আপুনি নাই ময়ো আছো আপুনি পাহৰিলে নি কুকুৰ ময়ো আছো আমি আছো আমি আছো মই ৰাজি মই বলিন তহঁতুটা কিবা এটা কৰিবি দেই আমাৰ ইয়াৰ কাৰণে এ আপুনি চিন্তাই নকৰিব এই তাইক দিবলে দিছে হেপা মোক আকৌ ঘৰ অকলে যাব নিদিয়ে যে বইনা বজাৰ পাওঁগে মোৰ আৰু বেলেগ কাম নাই হব তই গৈ থাক মই গৈ আছো অকণমান ওলাই যাওঁ নেকি বজাৰৰ ফালে অকলে নাযাওঁ তাইক লৈ যাম নহয় লগত যাম চাবি যা তিনিবাৰে নিবাৰ কৰা ধূলা নাথ কাটিছো
নলী দালি ফালে লকচোন পটকে গুচি আহিব পাৰে মোৰ লগত ঠগবাজি কৰ থাকি তেনে